নমস্কাৰ। আমি আলোচনা কৰি আছিলোঁ নৱম শ্ৰেণীৰ দ্বিতীয় অধ্যায় ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণ নামৰ পাঠটি। ইতিমধ্যে আমি তাৰ দুটা কাৰক কিদৰে জাতীয়তাবাদ ভাৰতত আৰম্ভ হৈছিল তাৰ দুটা কাৰক আমি অধ্যয়ন কৰিলোঁ যে কি পাশ্চাত্য শিক্ষাৰ যিটো প্ৰসাৰ ভাৰতত ঘটিছিল সি প্ৰভাৱ পেলাইছিল এটা গুৰুত্বপূৰ্ণ প্ৰভাৱ। তাৰপিছত আছিল যাতায়াতৰ যেতিয়া উন্নতি হ'বলৈ ধৰিলে তেতিয়া মানুহখিনিৰ মাজত জাতীয়তাবাদৰ যিটো ভাৱ সেইটো জাগ্ৰত হ'বলৈ আৰম্ভ কৰিলে। তাৰপিছত আন এটা গুৰুত্বপূৰ্ণ কাৰক হ'ল যে কি এই ধৰ্ম আৰু সমাজ সংস্কাৰৰ যিবিলাক আন্দোলন হ'ল সেই আন্দোলনবিলাক যে কি হ'ল যে যেতিয়া পাশ্চাত্য শিক্ষাৰ শিক্ষিত যিবিলাক আধুনিক ব্যক্তি তেওঁলোকে কি কৰিলে যে সমাজখনত যিবিলাক বেয়া পৰম্পৰা চলি আছিল, কুসংস্কাৰ চলি আছিল, অন্ধবিশ্বাস চলি আছিল, সেইবিলাকৰ বিৰুদ্ধে তেওঁলোক একগোট হ'ল আৰু সমাজখন যাতে তেওঁলোকে কি কৰিব পাৰে নিকা কৰি তুলিব পাৰে। গতিকে তাৰ বাবে তেওঁলোকে সামাজিক আন্দোলন কি কৰিলে গঢ়ি তুলিলে আৰু বিশেষকৈ তেওঁলোকে নাৰীৰ যিটো সবলীকৰণ প্ৰক্ৰিয়া যাতে শক্তিশালী ৰূপত গঢ় দিব পাৰে তাৰ চেষ্টা কৰিলে। তাৰ বাবে যিসকল অৱহেলিত নাৰী আছিলে, অৱজ্ঞাৰ নাৰী আছিলে, তেওঁলোকক কি কৰিলে যাতে তেওঁলোকক সমাজৰ আগশাৰীলৈ আনিব পাৰি তাৰ বাবে তেওঁলোকে চেষ্টা কৰিলে আৰু যিবিলাক নাৰীৰ বিৰুদ্ধে অত্যাচাৰ হৈছিল সেইবিলাক যাতে বন্ধ হয় তাৰ বাবে তেওঁলোকে চেষ্টা কৰিছিল। আৰু তেওঁলোকৰ এই ক্ষেত্ৰত তেওঁলোকৰ অস্ত্ৰ কি আছিল? আধুনিক শিক্ষা। মানে আধুনিক শিক্ষাক তেওঁলোকে আলম লৈ পেলাই এই গৌৰৱময় ঐতিহ্য সকলোৰে মাজত প্ৰকাশ কৰি দিবলৈ তেওঁলোকে চেষ্টা কৰিছিল। যিবিলাক ভাৰতৰ ইতিহাস আছিল, যিবিলাক গৌৰৱময় ইতিহাস তাৰ বিষয়ে জনমানসত প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছিল। তাৰ ভিতৰত কিছুমান ব্যক্তি আৰু তেওঁলোকৰ কিছুমান সংগঠন আছিল এই ক্ষেত্ৰত উল্লেখনীয়, তাৰ বিষয়ে আমি আলোচনা কৰিম। ইয়াৰে প্ৰথমজন হ'ল ৰাজা ৰামমোহন ৰায় আৰু ব্ৰাহ্ম সমাজ। ৰাজা ৰামমোহন ৰায় আছিল এজন কি যথেষ্ট ইণ্টেলেকচুৱেল ব্যক্তি অৰ্থাৎ জ্ঞানী ব্যক্তি আছিল। তেওঁ কি আছিল ভাৰতবাসীৰ মাজলৈ জাতীয় জাগৰণ কঢ়িয়াই অনা প্ৰথমগৰাকী ব্যক্তিয়ে হৈছে ৰাজা ৰামমোহন ৰায়। তেওঁ প্ৰথম ব্যক্তি যাৰ প্ৰচেষ্টাত কি হৈছিলে ভাৰতীয় সমাজে কিহৰ মুখ দেখিছিলে? জাতীয় জাগৰণৰ মুখ দেখিছিলে। জাতীয় জাগৰণৰ যিটো মনোভাৱ সেই মনোভাৱটো উপলব্ধি কৰিছিল। কি হৈছে বংগদেশৰ বৰ্ধমান জিলাৰ এটা ৰক্ষণশীল পৰিয়ালত জন্মগ্ৰহণ কৰা এই ব্যক্তিয়ে ধৰ্ম, সমাজ সংস্কাৰ, শিক্ষা বিস্তাৰ, ৰাজনীতি আৰু সকলো দিশতে নৱজাগৰণৰ ভাৱ কঢ়িয়াই অনাৰ লগতে আধুনিক ভাৰত নিৰ্মাণৰ ক্ষেত্ৰত বাটকটীয়া ভূমিকা পালন কৰিছিল। এটা ৰক্ষণশীল পৰিয়ালৰ জন্ম হৈছিল ক'ত? বংগদেশৰ। এতিয়া বংগদেশৰ বৰ্ধমান নামৰ এখন জিলা আছে, তাত তেওঁ ৰক্ষণশীল পৰিয়াল মানে খুব বুঢ়া পৰিয়াল, যিবিলাকে কি কৰিব নোৱাৰে আগৰ যিবিলাক নীতি নিয়ম সেইখিনিক এৰি নিদিয়ে, তেওঁলোকক ৰক্ষণশীল পৰিয়াল বুলি কোৱা হয় অৰ্থডক্স ইংৰাজীত। তেনেকুৱা এটা পৰিয়াল তেওঁ জন্ম লাভ কৰিছিল। যদিও তেওঁ কি কৰিছিল সেইজন ব্যক্তিয়ে কি হ'ল ধৰ্ম, সমাজ সংস্কাৰ, শিক্ষা বিস্তাৰ, ৰাজনীতি আদি সকলো দিশতে অকল এটা দিশৰ নহয় কিন্তু দেই মনত ৰাখিবা যে তেওঁ অকল এটা দিশতে যে সীমাবদ্ধ আছিল তেনে নহয়, আটাইখিনি দিশতে তেওঁ নিজক কি কৰিছিল আগবঢ়াই লৈ গৈছিল আৰু সমাজখনত যাতে নৱজাগৰণৰ ভাৱ কঢ়িয়াই আনিব পাৰে আৰু আধুনিক যাতে ভাৰত নিৰ্মাণ কৰিব পাৰে তাৰ ক্ষেত্ৰত তেওঁ বাটকটীয়া ভূমিকা পালন কৰিছিল। প্ৰাচীন ভাৰতীয় সংস্কৃতি আৰু ইছলাম ধৰ্মীয় সংস্কৃতি আৰু পাশ্চাত্য এই তিনিটা সভ্যতাৰ লগত চিনাকি হোৱাৰ যোগ্যতা আহৰণ কৰি মহা সমন্বয়ৰ আকলি লৈ ভাৰতবৰ্ষত নৱযুগৰ সূচনা কৰিছিল। তেওঁ কি কৰিছিল যে প্ৰাচীন ভাৰতীয় সংস্কৃতি, ভাৰতৰ যিবিলাক প্ৰাচীন সংস্কৃতি যথেষ্ট চহকী সংস্কৃতি আমাৰ, গতিকে তাৰ লগত তেওঁ চিনাকি হৈছিল। ইছলাম ধৰ্মৰ সংস্কৃতি, পাশ্চাত্যৰ সংস্কৃতি, গতিকে এই গোটেই ধনী ধনী সভ্যতাখিনিৰ লগত তেওঁ চিনাকি হৈ তেওঁ এই মহা সমন্বয় আঁকোৱালি লৈছিল আৰু ভাৰতবৰ্ষত যাতে নৱযুগ সূচনা হয় তাৰ আৰম্ভণি কৰিছিল। 1797 খ্ৰীষ্টাব্দত ইউৰোপীয় মিছনেৰীসকলে খ্ৰীষ্টান ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে শ্ৰীৰামপুৰত প্ৰথমটো ছপাখানা প্ৰতিস্থাপন কৰে। এই কথা মনত ৰাখিবা, ক'ত তেওঁলোকে প্ৰথমটো ছপাখানা প্ৰতিষ্ঠা কৰে? শ্ৰীৰামপুৰ। উদ্দেশ্যটো কি আছিল যে খ্ৰীষ্টান ধৰ্ম যাতে প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰে। তাত তেওঁলোকে কি কৰিছিল বঙলা ভাষাত প্ৰকাশ কৰা দিগদৰ্শন আৰু সমাচাৰ দৰ্পণ নামৰ দুখন বাৰ্তালোচনীয়ে খ্ৰীষ্টান ধৰ্মক মহান ধৰ্ম হিচাপে প্ৰৱৰ্তন কৰিব চেষ্টা কৰিছিল আৰু লগতে হিন্দু ধৰ্মৰ প্ৰতি কিন্তু কিছুমান নিন্দাসূচক মন্তব্য প্ৰচাৰ কৰিছিল। এইটো যথেষ্ট গৰিহণা পাত্ৰ কথা হৈছিল। গতিকে ইয়াৰ ঘোৰ বিৰোধিতা কৰিছিল কোনে? এই ৰাজা ৰামমোহন ৰায়। খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰক মিছনেৰীসকলক উপযুক্ত প্ৰত্যুত্তৰ দিয়াৰ উদ্দেশ্যে তেওঁ ব্ৰাহ্মণ, চেবধী আৰু ব্ৰাহ্মণ মিছনেৰী সংবাদ নামৰ দুখন হাতে লিখা পুস্তিকা এটা ছপা নহয় কিন্তু হাতে লিখি দুখন পুস্তিকা উলিয়ায়। গতিকে এই দুখন পুস্তিকাৰ যোগেদি ভাৰতীয় হিন্দু ধৰ্মৰ ঐতিহ্য আৰু পৰম্পৰাৰ ওপৰত কেইবাটাও প্ৰবন্ধ লিখি ধৰ্মৰ মাজত কোনো আদৰ্শগত পাৰ্থক্য নাই বুলি প্ৰমাণ কৰিছিল। যে কোন ধৰ্মৰ মাজত খ্ৰীষ্টান ধৰ্ম আৰু হিন্দু ধৰ্মৰ যে কোনো আদৰ্শগত পাৰ্থক্য নাই বুলি তেওঁ প্ৰমাণ কৰিবলৈ চেষ্টা কৰিছিল। হিন্দু ধৰ্মত দেখা পোৱা দুষ্কৃতিসমূহ পৰৱৰ্তী যুগৰ ধৰ্মীয় নেতাসকলে নিজাকৈ তৈয়াৰ কৰা ভুল আচাৰ বুলি তেওঁ জনমানসত প্ৰচাৰ কৰিছিল। যে যিবিলাক আমাৰ দুষ্কৃতি আছিলে হিন্দু ধৰ্মত সেইখিনি কিন্তু এই ধৰ্মীয় যিসকল নেতা আছিল, ধৰ্মৰ আচলতে প্ৰচাৰ কৰা প্ৰচাৰকসকল আছিল, তেওঁলোকেহে এইবিলাক ভুল হিচাপে যিবিলাক প্ৰচাৰ কৰিছিল সেই বুলি তেওঁ
প্ৰচাৰ কৰিছিল মানুহৰ মাজত আত্মৰক্ষাৰ মনোবৃত্তিৰে হিন্দু ধৰ্মক সজীৱ কৰি তোলাৰ উদ্দেশ্যে ধৰ্মীয় সংস্কাৰৰ প্ৰতি তেওঁ মনোযোগ দিছিল ধৰ্মীয় যিবিলাক সংস্কাৰ তাত যিবিলাক বেয়া কুসংস্কাৰ অন্ধবিশ্বাস আছিল সেইখিনি আঁতৰোৱাৰ তেওঁ চেষ্টা কৰিছিল হিন্দু ধৰ্মৰ নিকা ভাৱমূৰ্তি প্ৰকাশৰ উদ্দেশ্যে 1815 খ্ৰীষ্টাব্দত কলিকতা আত্মীয় সভা নামৰ এটা অনুষ্ঠান স্থাপন কৰিছিল কি কৰিছিল যে হিন্দু ধৰ্মৰ ভাৱমূৰ্তি যে নিকা তাৰ উদ্দেশ্যে তেওঁ 1815 খ্ৰীষ্টাব্দত আত্মীয় সভা নামৰ এটা অনুষ্ঠান গঢ়ি তুলিছিল আৰু 1828 খ্ৰীষ্টাব্দত ব্ৰাহ্ম সভা নামেৰে আন এটা অনুষ্ঠান তেওঁ স্থাপন কৰিছিল আৰু এই ব্ৰাহ্ম সমাজৰ শেষত কি হয়গে ব্ৰাহ্ম সমাজ নামেৰে বিখ্যাত হৈ পৰে গতিকে ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাতা কোন ৰাজা ৰামমোহন ৰায় এইটো ইম্পৰ্টেন্ট মনত ৰাখিবা আৰু ইয়াৰ প্ৰতিষ্ঠাতাৰ চন কিমান 1828 পোনপ্ৰথমে ইয়াৰ নাম আছিল ব্ৰাহ্ম সভা মনত ৰাখিবা গতিকে তেওঁ দুটা অনুষ্ঠান প্ৰতিষ্ঠা কৰিছিল 1815 চনত আত্মীয় সভা আৰু 1828 খ্ৰীষ্টাব্দত ব্ৰাহ্ম সভা যাৰ নাম শেষত কি হয়গে ব্ৰাহ্ম সমাজ তাৰপিছত আহিলে যে হিন্দু ধৰ্ম সজীৱ আৰু নিকা ৰূপ দিয়াৰ উদ্দেশ্যে তেওঁ প্ৰাচীন ধৰ্মীয় গ্ৰন্থসমূহ গভীৰভাৱে অধ্যয়ন কৰিছিল তেওঁ কি কৰিছিল যে কাৰণ অধ্যয়নৰ অবিহনে তুমি কাৰোবাক কিবা এটা শিক্ষা দিব নোৱাৰা গতিকে তেওঁ কি কৰিছিলে যাতে হিন্দু ধৰ্মক এটা খুব সুন্দৰ ধৰ্ম হিচাপে আমি গঢ়ি তুলিব পাৰোঁ তাৰ বাবে তেওঁ যথেষ্ট ধৰ্মীয় গ্ৰন্থসমূহ অধ্যয়ন কৰিছিলে ভাৰতীয় প্ৰাচীন উপনিষদসমূহক মাতৃভাষাত অনুবাদ কৰি হিন্দু ধৰ্মৰ সহজ সৰল বিশ্লেষণ জনসাধাৰণৰ মাজত দাঙি ধৰিছিল গতিকে উপনিষদসমূহ আছিল কি ভাষাত সংস্কৃত ভাষাত গতিকে সেইখিনি সাধাৰণ মানুহৰ কাৰণে সহজলভ্য নাছিল গতিকে তেওঁ সেইখিনি যাতে সাধাৰণ মানুহে পঢ়িব পাৰে তাৰ বাবে তেওঁ কি হলে অনুবাদ কৰিছিল মাতৃভাষাত অনুবাদ কৰি দিছিল এই কামৰ যোগেদি তেওঁ বঙলা ভাষা সাহিত্যৰ উন্নতি সাধন কৰাৰ লগতে গোৱাৰ ৰক্ষণশীল হিন্দু পুৰোহিত শ্ৰেণীয়ে ধৰ্মৰ নামত চলাই অহা কুসংস্কাৰবিলাক প্ৰকাশ কৰি জনমানসত প্ৰবল আৰু আলোড়নৰ সৃষ্টি কৰিছিল তেওঁ এই কামটো যেতিয়া কৰিছিলে যে মাতৃভাষা মানে বঙলা ভাষালৈ তেওঁ যেতিয়া উপনিষদসমূহ অনুবাদ কৰিলে তেতিয়া কি হ'ল বঙলা ভাষা সাহিত্যৰ উন্নতি হ'ল লগে লগে আৰু যিবিলাক হিন্দু পুৰোহিত আছিল তেওঁলোকে যিবিলাক কুসংস্কাৰ চলাইছিল সেইবিলাকো তেওঁ মানে নাইকিয়া কৰিবলৈ মানে পণ লৈ পেলাই মানুহৰ মাজত কি কৰিছিল ভালবিলাক প্ৰচাৰ কৰিবলৈ যত্ন কৰিছিল হিন্দু ধৰ্মৰ মূল গ্ৰন্থ বেদ আৰু উপনিষদৰ ওপৰত গভীৰ বিশ্লেষণ আগবঢ়াই তেওঁ এই সিদ্ধান্তত উপনীত হৈছিল যে প্ৰাচীন হিন্দুসকলেও একেশ্বৰবাদ বিশ্বাস কৰিছিল যে হিন্দু সমাজতো একেশ্বৰবাদ আছিল কিন্তু লাহে লাহে একেশ্বৰবাদ নাইকিয়া হ'ল আমি 33 কোটি দেৱতাৰ পূজা কৰাৰ আৰম্ভ কৰিলো তেওঁ বহু দেৱ দেৱীৰ পূজা অপ্ৰয়োজন বুলি কোৱাৰ লগতে মূৰ্তি পূজাৰ অসাৰতাৰ বিষয়ে হিন্দুৰ মাজত বুজাইছিল যে আমি বহুত দেৱ দেৱতাৰ পূজা কৰাৰ কোনো অৰ্থ নাই আৰু মূৰ্তি পূজাৰো কোনো অৰ্থ নাই বুলি তেওঁ প্ৰচাৰ কৰে কাৰণ কি হ'ল তেওঁ খ্ৰীষ্টান ধৰ্ম আৰু ইছলাম ধৰ্মৰ যিবিলাক আদৰ্শ বা সংস্কৃতিৰ বিষয়ে তেওঁ অধ্যয়ন কৰিছিল তাততো কিন্তু কোনো ধৰণৰ মূৰ্তি পূজা বা তেনেধৰণৰ কি নাই আন দেৱ দেৱীৰ পূজা নাই মাত্ৰ একেশ্বৰবাদ তেওঁলোকৰ তাত মানে প্ৰৱৰ্তন হৈছিল মানে এজন ঈশ্বৰেই যে শ্ৰেষ্ঠ বা একতেই যে শেষ সকলো সেইখিনি তেওঁলোকে সেই ইছলাম ধৰ্ম আৰু খ্ৰীষ্টান ধৰ্মত আছিল গতিকে হিন্দু ধৰ্মতো তেনেধৰণৰ নীতি নিয়ম কিছুমান আগতে আছিল বুলি তেওঁ বিশ্বাস কৰিছিল গতিকে একেশ্বৰবাদ মানে অৰ্থটো সেইটো যে এজন ঈশ্বৰৰ পূজা কৰাৰ যিটো ধাৰণা ৰামমোহন ৰায়ৰ মতে ঈশ্বৰ এজন আৰু ঈশ্বৰৰ কোনো ৰূপ বা আকাৰ নাই ঈশ্বৰৰ নামত পূজাৰ নামত আড়ম্বৰতা অৰ্থহীন গতিকে খুব ডাঙৰকৈ পূজা পাতিহে যে ঈশ্বৰক সন্তুষ্ট কৰিব পাৰি তাৰ অৰ্থহীন বুলি তেওঁ কি কৰিছিল তেওঁ মত পোষণ কৰিছিল ৰাজা ৰামমোহন ৰায় আছিল বহুমুখী প্ৰতিভাসম্পন্ন ব্যক্তি তেওঁ যে এফালেই সকলোতে ধৰ্মীয় ক্ষেত্ৰতে তেওঁ আগবঢ়াইছিল তেনে নহয় হিন্দু ধৰ্মৰ সংস্কাৰৰ মাজতে আবদ্ধ নাথাকি তেওঁ সমাজ সংস্কাৰ শিক্ষা বিস্তাৰতো সমানে গুৰুত্ব দিছিল যে অকল তেওঁ লগতে সমাজ সংস্কাৰ কৰিছিল শিক্ষা বিস্তাৰ কৰিছিল অকল ধৰ্ম ক্ষেত্ৰতে তেওঁ লাগি থকা নাছিল তেওঁ বাল্য বিবাহ মানে যেতিয়া কম বয়সতে ছোৱালীখিনি আগতে বিয়া দিয়া হৈছিল সেইখিনিক বাল্য বিবাহ বুলি কোৱা হয় পৰ্দা প্ৰথা পুৰুষৰ আগত পৰ্দা কৰি থকা মহিলাসকলে বহু বিবাহ এজন পুৰুষে কেইবাজনো বিবাহ কৰিব পাৰে এই যিবিলাক মানে কুসংস্কাৰ আছিল সমাজৰ যিবিলাক অব্যৱস্থা এইবিলাক কোনো ধৰণৰ উপযুক্ত ব্যৱস্থা নহয় এইবিলাক ভাল কথা নহয় গতিকে এইবিলাকৰ বিৰুদ্ধে তেওঁ তীব্ৰ বিৰোধিতা কৰিছিল বিধৱা বিবাহ আৰু সবৰ্ণ বিবাহক অসবৰ্ণ বিবাহ মানে ইটো জাতিয়ে সিটো জাতিৰ লগত বিবাহ হোৱাৰ যিবিলাক ঘটনা এইবিলাক বিবাহৰ যিবিলাক কাম এইবিলাক তেওঁ সামাজিকভাৱে স্বীকৃতি দিছিল আৰু আগতে বিধৱাসকলে বিবাহ কৰিব নোৱাৰিছিল গতিকে তেওঁ চেষ্টা কৰিছিল যে বিধৱা সকলো যাতে কি কৰিব বিবাহ কৰিব পাৰে অবিবাহিত ডেকাসকলৰ মাজত বিধৱা বিবাহক এক মৰ্যাদাসূচক কাম বুলি তেওঁ প্ৰচাৰ কৰিছিল যে যিসকল ডেকা আছিল তেওঁলোকৰ যাতে এগৰাকী বিধৱা বিবাহ কৰিব পাৰে তাৰ বাবে তেওঁ প্ৰচাৰ চলাই গৈছিল ভাৰতবৰ্ষত প্ৰচলিত সতীদাহ প্ৰথা সম্পূৰ্ণ বন্ধ কৰাৰ ক্ষেত্ৰত ৰায় বলিষ্ঠ ভূমিকা আৰু সামাজিক বুৰঞ্জী এটা উল্লেখযোগ্য ঘটনা হৈ ৰ'ব তেওঁ এটা উল্লেখযোগ্য ঘটনা হ'ল তেওঁ সতীদাহ প্ৰথাটো সম্পূৰ্ণৰূপে বন্ধ কৰিবলৈ চেষ্টা বা সক্ষম হৈছিল সতীদাহ প্ৰথা মানে কি যেতিয়া কোনো এগৰাকী মহিলাৰ স্বামী বা হাজবেণ্ড মৰি যায় তেতিয়া কি কৰে তেওঁকো ঘৈণীয়েকক কি কৰা হয় সেই মানে চিতাতে দাহ কৰি দিয়া হয় সেই প্ৰথাটো সতীদাহ প্ৰথা বুলি কোৱা হয় কিন্তু এই প্ৰথাটো সেই সময় আটাইতকৈ বিভৎস প্ৰথা আছিল এইটোৱে গতিকে এইটোকো তেওঁ নাশ কৰাত মানে সক্ষম হৈছিল গতিকে
তেওঁ কিমান গুৰুত্বপূৰ্ণ আমাৰ ভাৰতীয় ইতিহাসৰ ক্ষেত্ৰত গতিকে আমি এই ঘটনাবিলাকৰ পৰা অনুধাৱন কৰিব পাৰোঁ একমাত্ৰ ৰায়ৰ সহযোগ লাভ কৰি গভৰ্ণৰ জেনেৰেল উইলিয়াম বেণ্টিংকে এই কুপ্ৰথা আইনী প্ৰক্ৰিয়াৰ বিলুপ্তি ঘটাবলৈ সক্ষম হৈছিল এই ক্ষেত্ৰত তেওঁ সহায় কৰিছিল যে উইলিয়াম বেণ্টিংকে এখন আইন সতীদাহ প্ৰথাৰ বিৰুদ্ধে এখন আইন প্ৰণয়ন কৰিবলগীয়া হৈছিল তেতিয়াহে মানুহখিনিয়ে কি কৰিছিল সেই প্ৰথাটো বন্ধ কৰিবলৈ বাধ্য হৈছিল স্ত্ৰী শিক্ষাৰ বিস্তাৰৰ ক্ষেত্ৰত মনোযোগ দিয়াৰ লগতে নাৰীসকলক সম্পত্তিৰ অধিকাৰ দিবলৈ দেহেকে দিছিল নাৰীসকলকো যাতে সম্পত্তিৰ অধিকাৰ পায় পুৰুষৰ দৰে বা ল'ৰাখিনিৰ দৰে তেওঁলোককো যাতে কি হয় সম্পত্তিৰ অধিকাৰ দিয়া হয় বা শিক্ষাৰ অধিকাৰ দিয়া হয় সেই ক্ষেত্ৰত তেওঁ খুব চেষ্টা কৰিছিল ডেভিড হেয়াৰৰ সৈতে লগ লাগি ভাৰতবৰ্ষত পশ্চিমীয়া শিক্ষা বিস্তাৰৰ কাৰণে 1818 খ্ৰীষ্টাব্দত কলিকতাত হিন্দু কলেজ প্ৰতিষ্ঠা কৰিছিল গতিকে এইটো এটা উল্লেখযোগ্য ঘটনা যে হিন্দু কলেজ কেতিয়া প্ৰতিষ্ঠা হয় 1817 খ্ৰীষ্টাব্দত এইখন কলেজে পিছলৈ প্ৰেচিডেন্সি কলেজ নামেৰে বিখ্যাত হৈ পৰে আৰু এইখনকে কি নাম দিয়া হয় যে প্ৰেচিডেন্সি কলেজ ইয়াত ফটো দেখুৱাই দিয়া হয় তোমালোকক যদি কলিকতাত যোৱা এইবিলাক দেখিবলৈ পাবা এতিয়া গতিকে এইখিনি আমাৰ কেতিয়াৰ প্ৰতিষ্ঠা চোৱা ইতিমধ্যে আমাৰ 200 বছৰৰ এইবিলাক পাৰ হৈ গৈছে নেক্সট আহিলে ৰায়ে ভাৰতবৰ্ষত উদাৰনৈতিক শাসন প্ৰৱৰ্তনৰ কাৰণে কোম্পানী চৰকাৰৰ আহ্বান জনাইছিল যে উদাৰ হৈ পেলাই আমাৰ শাসনটো চলাব লাগে যে যিবিলাক কটকটীয়া শাসন আছিল সেইবিলাক যাতে নাইকিয়া হয় তেওঁ কাৰ্যপালিকাৰ পৰা ন্যায়পালিকাৰ পৃথকীকৰণ কৰাৰ লগতে দেৱানী আৰু ফৌজদাৰী বিধি সংস্কাৰ সাধনৰ বাবে চৰকাৰৰ আবেদন জনাইছিল কাৰ্যপালিকা আৰু ন্যায়পালিকা দুটা পৃথক পৃথক হ'ব লাগে বুলি কৈছিলে কাৰণ কাৰ্যপালিকা আৰু ন্যায়পালিকা সেই সময়ত এটা বস্তুৱে আছিল কিন্তু এতিয়া পৃথক পৃথক বাৰু আৰু দেৱানী আৰু ফৌজদাৰী বিধি কৰিছিলে সংস্কাৰ সাধনৰ বাবে চৰকাৰৰ ওচৰত আবেদন জনাইছিল যে এইবিলাক পৃথক হ'ব লাগে বৰ্ধিত ভূমিকৰ উঠাই দি খেতিয়কৰ আৰ্থিক অৱস্থা উন্নত কৰিবলৈ আহ্বান জনাইছিল যাতে কৰবিলাক কমি গ'লে কি হয় খেতিয়কৰ উন্নতি সাধন হ'ব তেওঁ সেই উদ্দেশ্যেও চৰকাৰক খাটনি জনাইছিল আহ্বান জনাইছিল 1833 খ্ৰীষ্টাব্দত ব্ৰিটিছ হাউচ অফ কমনছত বাছনি কমিটিৰ সভাত ভাৰতীয়ৰ হকে সাক্ষ্য দিবলৈ লণ্ডন উপস্থিত হৈছিল গতিকে কি হ'ল ব্ৰিটিছত ইংলেণ্ডত যিটো ব্ৰিটিছ হাউচ অফ কমনছ আছে তাত তেওঁ ভাৰতৰ হৈ পেলাই সাক্ষ্য দিবলৈ তেওঁক নিমন্ত্ৰণ কৰা হৈছিল উপস্থিত হৈছিল যে তাত তেওঁ ভাৰতীয়ৰ বাবে নতুন চনত বিচাৰিছিল আৰু ভাৰতীয় নেতাৰ লগত আলোচনা কৰি চনত ৰূপায়ণৰ পৰামৰ্শ আগবঢ়াইছিল তেওঁ কৈছিল যে ভাৰতৰ কাৰণে এখন নতুন চনত বা নতুন আইনৰ প্ৰয়োজন আছে চাৰ্টাৰ যিবিলাক এক্ট বুলি কোৱা হৈছিল তেনেকুৱা ধৰণৰ নতুন এক্টৰ প্ৰয়োজন আছে বুলি তেওঁ জনাইছিল ৰায় এজন প্ৰতিভাশালী জাতীয় নেতা সমাজৰ উত্তৰণৰ কামত জড়িত কৰিবলৈ সক্ষম হৈছিল মানে যিবিলাক জাতীয় নেতা আছিলে প্ৰতিভাশালী তেওঁলোকৰ বিভিন্ন প্ৰতিভা আছিলে তেওঁলোক শিক্ষিত আছিলে তেনেকুৱা ধৰণৰ কিছুমান ব্যক্তি হ'ল দ্বাৰকানাথ ঠাকুৰ প্ৰসন্ন কুমাৰ ঠাকুৰ হেনৰী ভিভিয়ান ডেৰজিঅ' আদি উল্লেখযোগ্য ৰায়ৰ আদৰ্শত বিশ্বাসী অধ্যাপক হেনৰী ভিভিয়ান ডেৰজিঅ' য়ং বেংগল নামৰ এটা অনুষ্ঠান গঠন কৰি হিন্দু কলেজৰ ছাত্ৰসকলক ইয়াৰ সদস্য পদ দিছিল কি হৈছে যে তেওঁ বহুতো মানুহক নিজৰ লগ লগাই আনিছিল আৰু যাতে কলিকতা বা বংগদেশৰ উন্নতিৰ ক্ষেত্ৰত তেওঁ যথেষ্ট কাম কৰি গৈছিল ইয়াৰ ক্ষেত্ৰত আছিল এটা উল্লেখযোগ্য ঘটনা হ'ল যে য়ং বেংগল নামৰ এটা অনুষ্ঠান তেওঁ গঠন কৰিছিল কাৰ সহায়ত এজন হেনৰী ভিভিয়ান ডেৰজি নেতৃত্বত ডেৰজিঅ'ই তেওঁ ছাত্ৰসকলক দেশপ্ৰেমৰ মন্ত্ৰৰে প্ৰচলিত সামাজিক অন্যায় কুসংস্কাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছিল যাতে এইবিলাক তেওঁ বাধা দিব পাৰে গতিকে ছাত্ৰসকলকো এই ক্ষেত্ৰত মানে সজাগ কৰি তুলিছিল ডেৰজিঅ'ক প্ৰথমগৰাকী জাতীয়তাবাদী বুলি ক'ব পাৰি গতিকে ডেৰজিঅ'ক কি বুলি কৈছে প্ৰথমগৰাকী জাতীয়তাবাদী বুলি কোৱা হৈছে এই কথাটো মনত ৰাখিবা তেওঁ স্বৰচিত কবিতাৰ মাজেৰে সমাজত বাস কৰা দুখীয়া দুৰ্দশা ছবিখন ফুটাই তুলিছিল তেওঁ কি কৰিছিল যে যিসকল দুখীয়া মানুহ তেওঁলোকৰ যিখন দুখ লগা ছবি সেইখন তেওঁ সুন্দৰভাৱে জনমানসত তেওঁ প্ৰচাৰ কৰিবলৈ সক্ষম হৈছিল ডেৰজিঅ'ৰ কবিতাৰ প্ৰতি আকৃষ্ট হৈ বংকিম চন্দ্ৰই বন্দে মাতৰম গীত ৰচনা কৰিছিল গতিকে ডেৰজিঅ'ৰ কবিতাৰ প্ৰতি আকৃষ্ট হৈ কি হৈছিলে আমাৰ যিটো বন্দে মাতৰম গীত সেইটো ৰচনা কৰিছিল কোনে বংকিম চন্দ্ৰ চট্টোপাধ্যায় গতিকে ৰজা ৰামমোহন ৰায় আছিল আধুনিক ভাৰতৰ জন্মদাতা আধুনিকতাৰ পৰশ তেওঁ সকলো ক্ষেত্ৰলৈ সমানে ছটিয়াই দিব পাৰিছিল গতিকে এটা ক্ষেত্ৰতে তেওঁ আধুনিকতাৰ পৰশ যে সীমিত আছিল তেনে নহয় শিক্ষা নাৰী উত্তৰণ হওক বা ধৰ্ম হওক গতিকে এই গোটেইখিনি ক্ষেত্ৰতে তেওঁৰ অৱদান আছিল উল্লেখযোগ্য গতিকে ইমানেই আছিল ৰাজা ৰামমোহন বিষয় নেক্সট আমি পঢ়িম আৰ্য সমাজ গতিকে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ